নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম, য'ত আপোনালোকে জানিব পাৰে ক্ৰিকেটৰ সকলো কথা বতৰা, খবৰ বাতৰি, কাহিনী, বিশ্লেষণ নিজৰ ভাষা অসমীয়াত। আৰু বৰ্তমান সময়ত ক্ৰিকেট জগতত বিভিন্ন ঘটনা পৰিঘটনা সংঘটিত হৈ আছে। আজি আমাৰ এই ভিডিঅ'টোত আপোনালোকক আমি দেখুৱাম ক্ৰিকেট জগতৰ এগাল খবৰ, বিভিন্ন খবৰ, বহুত খবৰ একেলগে দেখুৱাবলৈ যত্ন কৰিম। বিশেষকৈ এতিয়া যিখিনি খবৰ সংঘটিত হৈ আছে সেইখিনি মই লিখি ৰাখিছোঁ, সংগ্ৰহ কৰি ৰাখিছোঁ আৰু সেইখিনি আজি আপোনালোকক ক'ব বিচাৰিম। প্ৰথম খবৰটো হৈছে, গোপন সূত্ৰৰ পৰা জানিব পৰা গৈছে যে IPL ছেপ্টেম্বৰ মাহত UAE-ত হ'ব পাৰে, যিহেতু পাকিস্তানৰ যিটো PSL, সেই পাকিস্তানৰ PSL হ'বলৈ অনুমতি প্ৰদান কৰিছে UAE-ৰ চৰকাৰ আৰু UAE ক্ৰিকেট বৰ্ডে। UAE-তে হ'ব PSL, গতিকে ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ অৰ্থাৎ IPLও হ'ব পাৰে UAE-ত, যিটো ইংলেণ্ড ক্ৰিকেট বৰ্ডৰ লগত, ভাৰতীয় ক্ৰিকেট বৰ্ডৰ আলোচনা, সেইটো ইমান সফল হোৱা নাই বুলি গোপন সূত্ৰৰ পৰা ওলাই আহিছে। যদিও এতিয়াও অফিচিয়েল বা আনুষ্ঠানিকভাৱে যিটো ঘোষণা সেইটো বাকী আছে, তথাপিতো গোপন সূত্ৰৰ পৰা বুবাবা হৈছে যে UAE-ত ছেপ্টেম্বৰ মাহত IPL অনুষ্ঠিত হ'ব পাৰে। নেক্সট খবৰটো হৈছে WTC-ৰ ফাইনেলৰ পৰা, ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলৰ পৰা, ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলৰ পৰা বহুতকেইটা খবৰে ওলাই আহিছে। ভাৰতে তাত গৈ পেলাই আগৰ পৰা এটা কথা ওলাই আছিলে যে 7 দিন কোৱাৰেণ্টিন হ'ব লাগিব, কিন্তু এতিয়া খবৰ ওলাইছে যে 3 দিন হাৰ্ড কোৱাৰেণ্টিন হোৱাৰ পাছত ভাৰতীয় টীমে প্ৰেক্টিচ কৰিব পাৰিব ইংলেণ্ডৰ ভূমিত গৈ WTC খেলাৰ আগত। গতিকে ভাৰতে সৰ্বমুঠ 12 দিন প্ৰেক্টিচ কৰিবলৈ পাব, যিটো ভাৰতীয় টীমৰ বাবে এটা ভাল দিশ বুলি ক'ব লাগিব। আৰু এটা খবৰ, WTC ফাইনেলৰ যিটো প্ৰম' বুলি কোৱা হয়, সাধাৰণতে ট্ৰেইলাৰ বুলি কোৱা হয়, ষ্টাৰ স্পৰ্টছৰ ফালৰ পৰা উলিওৱা হৈছে। আপোনালোকে চোৱা নাই যদি লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে চাব পাৰিব সেই সুন্দৰ প্ৰম' ভিডিঅ'টো। ইয়াৰ পাছত চাহাই এটা মন্তব্য কৰিছে ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত, যিহেতু স্কোৱাডত চাহাও আছে। চাহাই পণ্টক নিজতকৈ ভাল উইকেট কিপাৰ হিচাপে মন্তব্য কৰিছে, ভাল খেলুৱৈ হিচাপে মন্তব্য কৰিছে, পণ্টে সুযোগ পাব লাগে বুলি কৈছে। কিন্তু যদিহে কেনেবাকৈ চাহাই সুযোগ পায় সেই ফাইনেলখনত, তেন্তে নিজৰ বেষ্ট দিব বুলি চাহাই মন্তব্য প্ৰকাশ কৰিছে। এইখনতে সংলগ্ন কৰিব বিচাৰিম আন এটা খবৰ, যে চাহাৰ কৰোণাৰ পজিটিভ নিগেটিভ এনেকুৱা ধৰণৰ কথা এটা হৈ আছিলে, আৰু সেইটোৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতৰ এজন ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটত ভাল খেলা উইকেট কিপাৰ KS ভৰত, তেওঁৰ নাম KS ভৰতক চাহাৰ ৰিপ্লেচমেণ্ট হিচাপে লোৱা হৈছে। যদিহে চাহাৰ আকৌ কিবা হ'বলৈ হয় তেন্তে KS ভৰত তেওঁৰ ঠাইত আছে ষ্টেণ্ড বাই হিচাপে, তেওঁকো লগত নিয়া হৈছে KS ভৰত। KS ভৰতৰ কথা ক'বলৈ গ'লে এজন যথেষ্ট ভাল উইকেট কিপাৰ, বিশেষকৈ যদি আমি ক'বলৈ যাওঁ ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটৰ কথা ক'বলৈ যাওঁ, ৰাজ্যৰ ফালে হৈ খেলা ক্ৰিকেটত তেওঁ ভাল প্ৰদৰ্শন কৰি আহিছে। গতিকে ভাৰতীয় টীমৰ একেবাৰে দুৱাৰদলিত আছে KS ভৰত, আগলৈ হয়তো তেওঁ খেলিবলৈ পাব পাৰে ভাৰতীয় টীমত। ইয়াৰ পাছৰ যদি আমি কথা ক'বলৈ যাওঁ, 4000 দৰ্শকক, যিখন WTC ফাইনেল আছে, 4000 দৰ্শকক সোমাবলৈ অনুমতি দিব পাৰে। গতিকে দৰ্শক লৈয়ে সেইখন খেল হ'ব বুলি বৰ্তমান সময়ত খবৰ ওলাই আহিছে। নেক্সট খবৰটো এটা যথেষ্ট এটা ৰোমাঞ্চকৰ খবৰ বুলি ক'ব লাগিব, পূজাৰা। সাধাৰণতে পূজাৰা জেণ্টলমেন হয়, কিন্তু জেণ্টলমেন হয় যদিও পূজাৰাই নিউজিলেণ্ড টীমটোক ধমকি দি দিছে ভাৰতীয় টীমে যিকোনো টীমক হৰুৱাব পাৰে বুলি। পূজাৰাই নিউজিলেণ্ড টীমক প্ৰত্যাহ্বান প্ৰদান কৰিছে, খেল হোৱাৰ বহুত আগৰ পৰা, এমাহ আগৰ পৰাই প্ৰত্যাহ্বান প্ৰদান কৰিছে। কেন উইলিয়ামছন, যিজন তেওঁলোকৰ কেপ্টেইন নিউজিলেণ্ডৰ, কেন উইলিয়ামছনৰ ফালৰ পৰা প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হৈছে যে ভাৰতৰ প্ৰত্যাহ্বান আমি গ্ৰহণ কৰিছোঁ। আৰু নিউজিলেণ্ডৰ আন এজন বলাৰ নীল ৱেগনাৰে কৈছে যে ভাৰতীয় যিসকল পেচ বলাৰ আছে, ভাৰতৰ যিটো পেচ এটেক আছে, সেইটো নিউজিলেণ্ডৰ বেটছমেনসকলৰ বাবে বিপদ ঘণ্টা হিচাপে বিবেচিত হ'ব পাৰে, গতিকে অলপ সাৱধানেৰে থাকিব লাগিব। নেক্সট খবৰটো ওলাই আহিছে SS ছিৰিজৰ ওপৰত। SS মানে কি বেলেগ কৈছেগৈ বুজাবলৈ দৰকাৰেই নাই, অষ্ট্ৰেলিয়া আৰু ইংলেণ্ডৰ মাজত হোৱা এটা বিখ্যাত ছিৰিজ, বহুত যুগ যুগান্তৰৰ পৰা চলি আহিছে সেই ছিৰিজটো, এটা যথেষ্ট ডাঙৰ ছিৰিজ, টেষ্টৰ এখন মহাসংগ্ৰাম বুলি ক'ব লাগিব। আৰু সেই মহাসংগ্ৰামখন 8 ডিচেম্বৰ তাৰিখে অনুষ্ঠিত হ'ব, আৰু 8 ডিচেম্বৰৰ পৰা আমি সেইসমূহ উপভোগ কৰিব পাৰিম, সেই টেষ্ট মেচসমূহ উপভোগ কৰিব পাৰিম ইংলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ মাজত। নেক্সট খবৰটো ওলাই আহিছে কুলদীপ যাদৱৰ পৰা, এটা বেয়া খবৰ বুলিয়ে ক'ব লাগিব। কুলদীপ যাদৱে সাধাৰণতে নিজৰ যিটো গেষ্ট হাউচত তেওঁ গৈ পেলাই কৰোণা ভেকচিনেশ্যন কৰি নিজকে, যিটো তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেল আছে, সেইসমূহত দেখুৱাইছিলে, ফটো পোষ্ট কৰিছিলে।
এতিয়া কানপুৰ যিখন ঠাই হয় কানপুৰৰ যিটো প্ৰশাসন আছে প্ৰশাসনে তেওঁলৈ ৱাৰেণ্ট জাৰি কৰিছে ইয়াৰ মানে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে কি কাৰণে এইটো হ'বলৈ পালে আৰু তেওঁ সোধপোছ কৰিবলৈও প্ৰশাসনৰ ফালৰ পৰা মানুহ পঠিওৱা হ'ব বুলি কৈছে গতিকে গ্ৰেপ্তাৰো হৈ যাব পাৰে কুলদীপ যাদৱ যিহেতু এইটো এটা নিয়ম ভংগ কৰাৰ দৰে কাৰ্য হয় ভেকচিনেশ্যন সকলো মানুহৰ বাবেই বিভিন্ন কেন্দ্ৰ আছে ভেকচিনেশ্যন আৰু কোনেও ঘৰত বহি তেনেকৈ ভেকচিনেশ্যন কৰিব নোৱাৰিব সেইটো এটা সাধাৰণ কথা সকলোৱে জানে ৰুল সকলোৰে বাবে একেই হয় গতিকে এই ক্ষেত্ৰত বিপদত পৰিছে কুলদীপ যাদৱ নেক্সট খবৰটো আৰু এটা বেয়া খবৰ এইটো হৈছে এছিয়া কাপৰ ক্ষেত্ৰত এছিয়া কাপ বন্ধ হৈছে কৰোণা ভাইৰাছৰ কাৰণে এছিয়া কাপ স্থগিত কৰা হৈছে বন্ধ কৰি দিয়া হৈছে গতিকে আমি ভাবিছিলোঁ যে এছিয়া কাপ আমি চাবলৈ পাম কিন্তু এছিয়া কাপ আমি চাবলৈ নাপাম অৱশ্যে শ্ৰীলংকা ছিৰিজটো হ'ব লাগে নেক্সট খবৰটো ওলাই আছে দীপক চাহৰৰ পৰা দীপক চাহৰে এম এছ ধোনীৰ পৰা বহুত কথা শিকিলোঁ বুলি মন্তব্য কৰিছে তেওঁ এম এছ ধোনীৰ পৰা বিশেষকৈ পাৱাৰ প্লে অভাৰবিলাকত ভালদৰে বলিং কৰিবলৈ শিকিলে বুলি কৈছে আৰু দীপক চাহাৰে নিজে টেষ্ট খেলিব বিচাৰোঁ বুলিও মন্তব্য প্ৰকাশ কৰিছে গতিকে এইখিনিয়ে আছিলে আজি ক্ৰিকেটৰ এগাল খবৰ এটা ভিডিঅ'ত বৰ্তমান সময়ত এই 4-5 দিনত ক্ৰিকেটৰ জগতত এইখিনি কথাই সংঘটিত হৈছে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ আৰু যদিহে ভিডিঅ'টো ভাল লাগিলে তেন্তে এটা লাইক কৰিব শ্বেয়াৰ কৰিব বিশেষকৈ যিসকলে ক্ৰিকেট খেলি আৰু চাই ভাল পায় তেওঁলোকলৈ শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব ঘণ্টাটো দবাই থ'লে আপোনালোকে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপডেটেড হৈ থাকিব পাৰিব তেতিয়ালৈকে মই ডিম্পুৱে বিদায় মাগিছোঁ ধন্যবাদ আকৌ মই এনেকুৱা ভিডিঅ'লৈ আহিয়ে থাকিম